ঘোষণা করব প্রার্থী তালিকা। আমবাড়ির কার্যালয়ত অগপ সভাপতি অতুল বরাই ঘোষণা করব প্রার্থী তালিকা। অগপ দলে বরপেটা সমষ্টির বিধায়ক ফণীভূষণ চৌধুরী আর ডক্টর রঞ্জিত ডেকার ভিতর এজনক প্রার্থিত্ব দিয়ার সম্ভাবনা আছে। লোকসভা নির্বাচন প্রতিদ্বন্দ্বিতা করা অনিচ্ছা প্রকাশ করেছে ফণীভূষণ চৌধুরী। আনহাতে ধুবুরী সমষ্টির জাভেদ ইসলামক প্রার্থিত্ব দিয়ার সম্ভাবনা। সোমবারে বিপিএফৰ বিশাল গণসমাবেশ ওদালগুৰিত অনুষ্ঠিত হ'ব। বিপিএফৰ গণসমাবেশ, এই গণসমাবেশতে ঘোষণা কৰিব লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা। কোকৰাঝাৰ আৰু দৰং ওদালগুৰিৰ প্ৰাৰ্থী ঘোষণা হ'ব। 11 মাৰ্চত চূড়ান্ত হ'ব অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা। দিল্লীলৈ ৰাওনা হ'ব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। অৱশ্যে লোকসভা নিৰ্বাচনত কিমান আসনত কংগ্ৰেছে প্ৰাৰ্থিত্ব দিব সাংবাদিকক সেই কথা কোৱাৰ পৰা বিৰত থাকে ভূপেন বৰা। 2026 চনলৈ বিৰোধী ঐক্য বৰ্তাই ৰাখিব বুলি মন্তব্য কৰিলে ভূপেন বৰাই। দেওবাৰে বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক আৰু এই বৈঠকত চূড়ান্ত কৰিব দ্বিতীয়খন প্ৰাৰ্থীৰ তালিকা। সোমবাৰে প্ৰকাশ কৰিব বিজেপিৰ দ্বিতীয়খন প্ৰাৰ্থীৰ তালিকা। কেইবাখনো ৰাজ্যত চূড়ান্ত কৰিব দলৰ প্ৰাৰ্থী। উল্লেখযোগ্য যে 2 মাৰ্চত বিজেপিয়ে প্ৰকাশ কৰিছিল 195 জনীয়া প্ৰাৰ্থীৰ প্ৰথমখন তালিকা। দেওবাৰে কেন্দ্ৰ চৰকাৰৰ ছিলেকশ্যন পেনেলৰ বৈঠকত হোৱাৰ আশংকা। অৰুণ গোৱেলৰ পদত্যাগৰ পিছতে বৈঠকৰ আহ্বান। গোৱেলৰ পদত্যাগত হতভম্ব নিৰ্বাচন আয়ুক্ত। নিৰ্বাচন আয়োগত এতিয়া ৰিক্ত দুখন, বিভক্ত দুখন আসন। 14 মাৰ্চত বটদ্ৰৱা থানলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। 188 কোটি টকা ব্যয়েৰে নিৰ্মাণ হৈ থকা বটদ্ৰৱা প্ৰকল্পৰ প্ৰথম পৰ্যায়ৰ কাম মুকলি কৰাৰ লগতে দ্বিতীয় পৰ্যায়ৰ কামৰ শুভাৰম্ভ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। দেওবাৰে বটদ্ৰৱা প্ৰকল্পৰ বুজ ললে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। বটদ্ৰৱা প্ৰকল্পত উপস্থিত হৈ কামৰ অগ্ৰগতিৰ বুজ ললে মুখ্যমন্ত্ৰীয়ে। ইতিমধ্যে প্ৰথম পৰ্যায়ৰ কাম সম্পূৰ্ণ হৈছে। আজি অমিত শ্বাহৰ ভ্ৰমণ কাৰ্যসূচী সন্দৰ্ভতো আলোচনাত মিলিত হৈছে মুখ্যমন্ত্ৰীগৰাকী। বিজনীৰ দতুৰীত ভেটা গাঁৱত বিপিএফ দলৰ যোগদান অনুষ্ঠান। সভাত ইউপিপিএল আৰু বিজেপিৰ পৰা অৰ্ধ শতাধিক কৰ্মী আনুষ্ঠানিকভাৱে বিপিএফ দলত যোগদান কৰিছে আৰু এই যোগদান কাৰ্যসূচীত উপস্থিত থাকে বিপিএফ দলৰ উপসভাপতি খম্ফা বৰগয়াৰী। বৰাকত বিৰোধী বিপৰ্যয়। বিজেপিৰ হৈ প্ৰচাৰ কংগ্ৰেছৰ নিলম্বিত বিধায়ক সিদ্দিক আহমেদৰ। বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাৰ হৈ প্ৰচাৰ চলালে সিদ্দিক আহমেদে। শিলচৰত পৰিমল শুক্লবৈদ্যৰ হৈ প্ৰচাৰ এআইডিএফৰ সুজামুদ্দিন লস্কৰৰ। পশ্চিমবংগ টিএমচি প্ৰাৰ্থী ঘোষণা। মুঠ 42খন আসনৰ প্ৰতিখনৰ বাবে প্ৰাৰ্থী ঘোষণা তৃণমূল কংগ্ৰেছৰ। মমতা বেনাৰ্জীয়ে ঘোষণা কৰা প্ৰাৰ্থী তালিকাত আছে বহু হাই প্ৰফাইল প্ৰাৰ্থীৰ নাম। পশ্চিমবংগৰ কৃষ্ণনগৰ সমষ্টিৰ টিএমচিৰ প্ৰাৰ্থী হ'ব মহুৱা মৈত্র। ডায়মণ্ড হাৰ্বাৰ সমষ্টিৰ প্ৰাৰ্থী অভিষেক বেনাৰ্জী। প্ৰাক্তন ক্ৰিকেটাৰ ইউছুফ পাঠানক বেৰহামপুৰ সমষ্টিৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ টিএমচি। সন্দেশখালী খামৰা লোকসভা আসন বাছিৰ হাতত তৃণমূলৰ টিকটৰ পৰা বঞ্চিত হৈছে বৰ্তমান সাংসদ নুছৰত জাহান। নুছৰত জাহানৰ ঠাইত হাজি নুৰুল ইছলামক প্ৰাৰ্থী ঘোষণা কৰিলে মমতাৰ তৃণমূল কংগ্ৰেছে। অকলে 42খন আসনত টিএমচিয়ে প্ৰাৰ্থী ঘোষণা কৰাৰ লগে লগে থানবান হৈ পৰিল বিৰোধী ঐক্য। কংগ্ৰেছক এক প্ৰকাৰ চেলেঞ্জ দি অধীৰ ৰঞ্জন চৌধুৰীৰ বিৰুদ্ধে তৃণমূল কংগ্ৰেছে প্ৰক্ষেপ কৰিছে প্ৰাক্তন ক্ৰিকেটাৰ ইউছুফ পাঠানক। ইফালে টিএমচি প্ৰাৰ্থী ঘোষণাৰ পিছত হতাশা প্ৰকাশ কৰিছে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশে। পশ্চিমবংগৰ লগতে সকলো ৰাজ্যত আসন বুজাবুজিৰ আশা কৰিছিল যদিও শেষ মুহূৰ্তত তৃণমূলে নিজাববীয়া প্ৰাৰ্থী ঘোষণা কৰি দুৰ্ভাগ্যজনক আখ্যা দি ভৱিষ্যতে কিছু হলে আশা পোষণ কৰিলে জ্যেষ্ঠ নেতাগৰাকীয়ে। মোদী চৰকাৰ আটাইতকৈ ডাঙৰ হিতাধিকাৰী হৈছে মুছলমান সমাজৰ মহিলা আৰু ছোৱালীসকলে। এবাৰ মুছলমানসকলে মোদীক চাই ভোট দিব। ৰঙাপাৰাত ৰাজহুৱা সভাত এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। ধনৰ দম্ভালী নগৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰা। নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ একাউণ্টত মাহে 50 লাখ টকা সোমায় বুলি অহংকাৰ দেখুৱাই তেওঁ কোটিপতি মানুহ বুলি মাৰিলে দম্ভালী। বিশ্বনাথত ৰঞ্জিত দত্তক ঘোষণা কৰিলে পুৰস্কাৰ। বিশ্বনাথ বিধানসভা সমষ্টিৰ অন্তৰ্গত বিশ্বনাথ, হাকুমঠা আৰু চতিয়া মণ্ডলৰ ভিতৰত যিটো মণ্ডলতে অধিক ভোট লাভ কৰিব সেইটো মণ্ডলৰ সভাপতিক 1 লাখ টকা প্ৰদান কৰিব প্ৰাৰ্থী ৰঞ্জিত দত্তই। তিনিওগৰাকী মণ্ডল সভাপতি কাষত লৈ পুৰস্কাৰ ঘোষণা কৰিলে ৰঞ্জিত দত্তই। ধুবুৰী সমষ্টিত ৰকিবুল হুছেইনকহে চালানী মাছ আখ্যা দিলে বদৰুদ্দিন আজমলে। ৰকিবুলে মাজে মাজে ধুবুৰী ফুৰিবলৈহে আহে বুলি কটাক্ষ কৰি ক'লে বুঢ়া বাঘে তাজা ছাগলী খাই ভাল পায়। এবাৰ ধুবুৰীত ৰকিবুল হুছেইন শেষ হ'ব বুলি ভৱিষ্যতবাণী কৰিলে বদৰুদ্দিন আজমলে। চামগুৰিত ৰকিবুল কেনেদৰে জিকিছে সকলোৱে জানে বুলি মন্তব্য কৰি আজমলে অসমত 2026ৰ পাছত কংগ্ৰেছ নাথাকে বুলি কটাক্ষ কৰিলে। 5 টকা মানুহে কংগ্ৰেছ নকৰে, বেহুচ হৈ থকা মানুহেহে কংগ্ৰেছ কৰে বুলি মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই উল্লেখ কৰিলে। লগতে ভূপেন বৰা আৰু ৰাহুল গান্ধীৰ নেতৃত্বত কংগ্ৰেছ ডুবাটো নিশ্চিত বুলি নলবাৰীত মত প্ৰকাশ কৰিলে মন্ত্ৰীগৰাকীয়ে। ৰাজ্যখনৰ নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদত নামিছে অসমৰ জাতীয় সংগঠনসমূহ। সদৌ অসম ছাত্ৰ সন্থা আৰু 30 জনগোষ্ঠীয় সংগঠনৰ আহ্বান মৰ্মে দেওবাৰে জিলাই জিলাই ৰূপায়ণ কৰা হৈছে 12 ঘণ্টীয়া অনশন কাৰ্যসূচী। পুনৰ নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদত নামিছে ধেমাজি জিলাৰ ছাত্ৰ সন্থা। প্ৰতিবাদী ছাত্ৰ সংগঠনটোৰ লগতে জনগোষ্ঠীয় সংগঠনৰ সহযোগত জিলা সদৰত পুৱা 6 বজাৰ পৰা অনশনত বহিছে ছাত্ৰ সন্থাৰ কৰ্মীসকল।
লখিমপুৰ হাৰমতীত নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ অৱস্থান ধৰ্মঘট হাৰমতী আঞ্চলিক কমিটিৰ উদ্যোগত আৰু লখিমপুৰ জিলা সমিতিৰ সহযোগত সাব্যস্ত কৰে এই প্ৰতিবাদ গোৱালপাৰা জেনেট ক্লাবৰ সন্মুখত আছো আৰু ত্ৰিশ জনগোষ্ঠীয় সংগঠনৰ বাৰ ঘণ্টীয়া অৱস্থান ধৰ্মঘট নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত পুৱা ছয় বজাৰ পৰা সন্ধিয়া ছয় বজালৈ কাৰ বিৰুদ্ধে বাৰ ঘণ্টীয়া অনশন কাৰ্যসূচী পালন সোণাৰীত আছো প্ৰতিবাদ নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত আছো আৰু ত্ৰিশ জনগোষ্ঠীয় সংগঠনৰ আহ্বানত বাৰ ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ অতি শীঘ্ৰে নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবী সদৌ চৰাইদেউ জিলা ছাত্ৰ সন্থা বৰপেটা নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত বৰপেটা ছাত্ৰ সন্থাৰ অনশন সদৌ অসম ছাত্ৰ সন্থা আৰু ত্ৰিশ জনগোষ্ঠীয় সংগঠনৰ আহ্বানত বৰপেটা আছু কাৰ্যালয়ত পুৱা ছয় বজাৰ পৰা বাৰ ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কোকৰাঝাৰত আছো বাৰ ঘণ্টীয়া অনশন জেড ৰোড ৰেলৱে উৰণীয়া সেতুৰ গাতে লাগি থকা শ্বহীদ বেদী প্ৰাংগণত নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত ছাত্ৰ সংগঠনটোৱে লগতে ত্ৰিশ জনগোষ্ঠীয় সংগঠনে সাব্যস্ত কৰিলে প্ৰতিবাদ মৰিগাঁৱত নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত বাৰ ঘণ্টীয়া অনশন আছো সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ উদ্যোগত মৰিগাঁও গান্ধী ভৱনত ৰূপায়ণ কৰা অনশন কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে জিলাখনৰ ছাত্ৰ নেতা কৰ্মীসকলে ডিব্ৰুগড়ত মুখ্যমন্ত্ৰীক হুংকাৰ দি আছো সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাৰ প্ৰতিক্ৰিয়া নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে অব্যাহত থাকিব প্ৰতিবাদ জোৰ সমদলৰ লগতে ন্যায় যুঁজ চলি যাব বুলি মন্তব্য কৰিলে ছাত্ৰ নেতাগৰাকীয়ে নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীৰে সদৌ অসম ছাত্ৰ সন্থাৰ অনশন কাৰ্যসূচী মহানগৰীৰ দীঘলীপুখুৰী পাৰত দেওবাৰে পুৱা সাত বজাৰ পৰা আৰম্ভ হয় অনশন কাৰ্যসূচী কামৰূপ জিলা ছাত্ৰ সন্থাৰ উদ্যোগত বাৰ ঘণ্টীয়া অনশন কাৰ্যসূচী কাক লৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া কা যদি বেয়া উচ্চতম ন্যায়ালয়ে নিজে বাতিল কৰিব আই এম ডি টি আইনো উচ্চতম ন্যায়ালয়ে বাতিল কৰিছিল আই এম ডি টি আইন বাতিলৰ বাবে কোনো আন্দোলন হোৱা নাছিল কাৰ বিৰুদ্ধে এতিয়া আন্দোলনৰ কোনো অৰ্থ নাই বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে বিলাচীপাৰাত কাৰ বিৰুদ্ধে সদৌ অসম ছাত্ৰ সন্থা আৰু ত্ৰিশ জনগোষ্ঠীৰ বাৰ ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ ধুবুৰী জিলা ছাত্ৰ সন্থাৰ উদ্যোগত বিলাচীপাৰা জিলা ছাত্ৰ সন্থা কাৰ্যালয়ৰ সন্মুখত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে সাব্যস্ত কৰে এই প্ৰতিবাদ তিনিচুকীয়াত আছো লগতে ত্ৰিশ জনগোষ্ঠীয় সংগঠনৰ বাৰ ঘণ্টীয়া অনশন নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে সদৌ তিনিচুকীয়া জিলা ছাত্ৰ সন্থাই অনশন কাৰ্যসূচী ৰূপায়ণ কৰে দৰঙৰ পূব নাওদিয়াত এগৰাকী মহিলা শ্ৰমিকক ধৰ্ষণ কৰি হত্যা কৰে দুই বাসন্দৰ হত্যা কৰি পূব নাওদিয়াৰ এম জে এম ইটাভাটাৰ চোলাত ভৰাই থলে মহিলাগৰাকীক মহিলাগৰাকীৰ স্বামীৰ এজাহাৰ ভিত্তিত আৰক্ষীয়ে তদন্ত কৰি গ্ৰেপ্তাৰ কৰে বালাৰাম হিমৰুং আৰু দেৱান মুৰ্মু নামৰ দুই লম্পটক কাৰাগাৰৰ পৰা ওলাল গুৱাহাটীৰ কুখ্যাত মাটিৰ দলাল তাপস চৌধুৰী মহানগৰীৰ ভাংকৰ নামজাৰি জালিয়াতিৰ মাষ্টাৰ মাইণ্ড আছিল তাপস আজিলৈ আৰক্ষীয়ে বিচাৰি নাপালে তাপসৰ দুই সহযোগী সীমান্ত চৌধুৰী হাবিল আহমেদক আৰক্ষীৰ দুৰ্বল কেছ ডায়েৰীৰ বাবে কেইটামান দিনৰ ভিতৰতে মুকলি হ'ল তাপস আজি পলাতক দুই অভিযুক্ত সীমান্ত আৰু হাবিল আনকি আৰক্ষীৰ দুৰ্বলতাৰ বাবেই অগ্ৰিম জামিনো পালে অভিযুক্ত সীমান্ত চৌধুৰী এধনৰ বিনিময়ত আৰক্ষীয়ে দালাল চক্ৰটোক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ ভুক্তভোগী সমেশ্বৰ টুমুঙৰ গোচৰত অভিযুক্ত আছিল দালাল তাপস সীমান্তকে দেওবাৰে কামাখ্যা ৰেল ষ্টেচনত জি আৰ পিয়ে অভিযান চলাই এজন যাত্ৰীৰ পৰা দুই পেকেট ব্ৰাউন চুগাৰ জব্দ কৰে সাতাইছ গ্ৰাম ব্ৰাউন চুগাৰসহ আটোকাধীন লোকজন মণিপুৰ থৌবাল জিলাৰ ৱাহিদুৰ ৰহমান ধৰ্মনগৰৰ লালচৰাত এঘাৰ কেজি গাঞ্জাসহ এখন মটৰচাইকেল জব্দ কৰা হৈছে ধৰ্মনগৰৰ পৰা কদমতলা অভিমুখে গৈ থকা অৱস্থাত দুজন বাইক আৰোহীৰ পৰা আৰক্ষীয়ে জব্দ কৰে গাঞ্জাখিনি ধৃত দুজন জুনদ আহমেদ আৰু জয়বুল হক বিলাচীপাৰাত পুনৰ সক্ৰিয় গৰু সৰবৰাহকাৰী চক্ৰ বাংলাদেশলৈ গৰু সৰবৰাহকাৰী চক্ৰৰ বিৰুদ্ধে শালকোচা আৰক্ষীৰ অভিযানত বিলাচীপাৰা মহকুমাৰ খেৰডুবিৰ পৰা আৰক্ষীয়ে খেদি খেদি জব্দ কৰে বাংলাদেশ অভিমুখী সাতটাকৈ গোধন আন্ধাৰৰ সুযোগ লৈ পলায়ন কৰে গৰু চোৰ আৰু গৌ মাফিয়াই বৰপেটা ৰোডত এইবাৰ কুকুৰ চোৰৰ সন্ত্ৰাস চলিছে পথৰ কুকুৰ বিলাসী গাড়ীৰে চুৰ কৰি বহিৰাজ্যলৈ প্ৰেৰণ কৰাৰ ঘটনা সংঘটিত হৈছে চি চি টিভি কেমেৰাত বন্দী হৈছে এইসমূহ দৃশ্য ন মাৰ্চৰ পুৱতি নিশা চোৰে বৰপেটা ৰোডৰ সাত নং ৱাৰ্ডৰ আৰণ্যকৰ পৰা গাড়ীত উঠাই লৈ গ'ল বাটৰ কুকুৰ চি চি টিভি কেমেৰাত বন্দী হ'ল কুকুৰ চুৰি কৰাৰ এইসমূহ দৃশ্য শোণিতপুৰৰ ঘোঁৰামাৰীত 1370 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ আৰু আধাৰশিলা স্থাপন কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই লগতে জিলাখনত 32খন এম্বুলেন্স মুকলি কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যজুৰি অব্যাহত ৰাজ্য চৰকাৰ বিকাশ যাত্ৰা অন্যান্য প্ৰান্তৰ সমান্তৰালভাৱে কলিয়াবৰতো অনুষ্ঠিত হ'ব বিকাশ যাত্ৰা অনুষ্ঠান কলিয়াবৰত প্ৰায় আঢ়ৈশ কোটি টকাৰ আঁচনি আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সোমবাৰে কলিয়াবৰত নলথলীৰ আৰিমৰাত আদৰ্শ মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিব তাৰ পাছতে গৰি তোলত অসম মালা আঁচনিৰ অধীনত গৰি তোলৰ পৰা শিলঘাট হৈ জখলা বন্ধালৈ 14.9 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱাৰ নিৰ্মাণ কাৰ্যৰ আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ঢেকিয়াজুলিৰ চিতলমাৰী 300 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰিবলৈ লোৱা 50 মেগাৱাট ক্ষমতাৰ এটা সৌৰ শক্তি প্ৰকল্পৰ ভূমিপূজন আৰু শিলান্যাস উন্মোচন কৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই 2025 চনৰ এপ্ৰিলত এই প্ৰকল্পটো সম্পূৰ্ণ কৰাৰ লক্ষ্য চৰকাৰৰ
পাৰৰ 864 বিঘা ভূমিত এই সৌৰ শক্তি প্ৰকল্পটো স্থাপনৰ বিদ্যুৎ গ্ৰহণ কৰিছে অসম শক্তি বিতৰণ কোম্পানী লিমিটেডে। প্ৰকল্পটো ৰূপায়ণৰ দায়িত্বত আছে এছ জে ভি এন গ্ৰীণ এনাৰ্জি লিমিটেড নামৰ সংস্থাটো। সোমবাৰে কলিয়াবৰৰ নাগশংকৰস্থিত ডক্টৰ টি আৰ ষ্টেডিয়াম নৱনিৰ্মিত পেভিলিয়ন গেলাৰী ক্ৰীড়া ভৱন উদ্বোধন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। 2021 চনত ক্ৰীড়াপ্ৰেমী ৰাইজক ষ্টেডিয়ামখন সম্পূৰ্ণকৈ নিৰ্মাণ কৰাৰ প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰীয়ে। লোকসভা নিৰ্বাচনৰ পাছতে পুনৰ হুইচেল বজাব মুখ্যমন্ত্ৰী। এইবাৰ হুইচেল বজোৱাৰ লগে লগে আৰম্ভ হ'ব তীৰ যোৱা অবৈধ লটাৰীৰ বিৰুদ্ধে অভিযান। মুছলপুৰত সাংবাদিকক সম্লোধন কৰি এই কথা প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গৌৰৱ গগৈক লৈ ভৱিষ্যৎবাণী মুখ্যমন্ত্ৰী। তিনিটা সমষ্টিৰ বাহিৰে বাকী সমষ্টি জয়ী হ'ব নোৱাৰে গৌৰৱ গগৈ, কিন্তু কৰিমগঞ্জ, নগাঁও আৰু ধুবুৰীত কিয় হয় নাজানো বুলি মন্তব্য মুখ্যমন্ত্ৰী। গুৱাহাটী সমষ্টিত আৰম্ভ কংগ্ৰেছ বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ অভিযান। বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি আৰু কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী মীৰা বৰঠাকুৰে আৰম্ভ কৰিছে প্ৰচাৰ অভিযান। লক্ষণীয়ভাৱে এই পৰ্যন্ত কংগ্ৰেছে গুৱাহাটী প্ৰাৰ্থী ঘোষণা কৰা নাই যদিও মীৰা বৰঠাকুৰে আৰম্ভ কৰিছে প্ৰচাৰ অভিযান। ধুবুৰী বাদ দি নগাঁও আৰু কৰিমগঞ্জত ভাল যুঁজ দিব বিজেপিয়ে। জাগৃত দেওবাৰে মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্য, নগাঁও, ধুবুৰী আৰু কৰিমগঞ্জত মুছলমানৰ সংখ্যাগৰিষ্ঠতা বেছি, সেয়েহে তাত বদৰুদ্দিন আজমলে ডাঙৰ ডাঙৰ কথা কোৱাটো স্বাভাৱিক বুলি মন্তব্য কৰে মন্ত্ৰী পীযুষে। 13 মাৰ্চত জাগিৰোডলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। জাগিৰোডৰ নগাঁও কাগজ কলত ভূমিত স্থাপন হ'বলগীয়া ছেমি কণ্ডাক্টৰ প্ৰকল্পটো ভাৰ্চুৱেল আধাৰশিলা স্থাপন কৰিব প্ৰধানমন্ত্ৰীয়ে। বোকাখাটত এইবাৰ বিৰোধী কটাক্ষ শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৰ। বিৰোধীয়ে আজিলৈকে এখন উমৈহতীয়া এজেণ্ডা ঠিক কৰিব পৰা নাই, গতিকে বিজেপি মিত্ৰজোঁটৰ সন্মুখত বিৰোধী প্ৰায় নাই বুলি মন্তব্য শিক্ষামন্ত্ৰীগৰাকীয়ে। গহপুৰৰ মুখ্যমন্ত্ৰী উদ্যমিতা আঁচনিৰ লাখপতি বাইদেউসকলৰ মাজত ব্যাপক ব্যস্ততা। গাঁৱে ভূঁয়ে মহিলাসকল একগোট হৈ আলোচনা কেৱল লাখপতি বাইদেউ আঁচনিৰ কথা। সকলো মহিলা লাখপতি বাইদেউ প্ৰপত্ৰ পূৰণত ব্যস্ত। প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী নুৰজামাল চৰকাৰৰ বাসগৃহত শোণিতপুৰৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্ত। উল্লেখযোগ্য যে নুৰজামাল চৰকাৰ আৰু ৰঞ্জিত দত্তৰ পিতৃ একালত একে সময়তে গাঁও পঞ্চায়তৰ সদস্য আছিল। বিপিএফৰ চূড়ান্ত প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বেই মনোনয়ন পত্ৰ দাখিলৰ বাবে সাজু ৰাজকুমাৰ পৃথ্বীৰাজ নাৰায়ণদেৱ মেচ। বিপিএফ দলৰ প্ৰাৰ্থী পেনেল লিষ্টত নাম থকা স্বত্তেও এটা স্বীকৃতিপ্ৰাপ্ত ৰাজনৈতিক দলৰ প্ৰাৰ্থী হিচাপে কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বুলি দাবী ৰাজকুমাৰ পৃথ্বীৰাজৰ। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত পুনৰ প্ৰতিশ্ৰুতিৰ বন্যা বোৱাইছে সাংসদ তপন কুমাৰ গগৈ। 16.39 কোটি টকীয়া শিৱসাগৰ নগৰৰ পানী যোগান আঁচনিখন বিগত 16 বছৰে কাৰ্যকৰী নহ'ল। বিগত লোকসভা নিৰ্বাচনৰ সময়তো সাংসদগৰাকীয়ে এই পানী যোগান আঁচনিখন কাৰ্যকৰী কৰিবলৈ আশ্বাস দিছিল যদিও আজিলৈকে কাৰ্যক্ষম নহ'ল। মহানগৰীৰ বেলতলাস্থিত ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত যোগদান কাৰ্যসূচী অনুষ্ঠিত হয়। সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত দেওবাৰে বিজেপিত যোগদান কৰিলে শতাধিক নতুন কৰ্মকৰ্তাই। লোকসভা নিৰ্বাচনৰ পূৰ্বে নলবাৰী বৰক্ষেত্ৰী কংগ্ৰেছত খহনীয়া। কংগ্ৰেছৰ বিধায়ক দিগন্ত বৰ্মনৰ বৰক্ষেত্ৰী সমষ্টিৰ মোকালমত বিজেপিৰ বৃহৎ যোগদান অনুষ্ঠান। সমষ্টিটোৰ 2 সহস্ৰাধিক কংগ্ৰেছ কৰ্মীয়ে আনুষ্ঠানিকভাৱে যোগদান কৰিলে বিজেপিত। কংগ্ৰেছৰ দুৰ্গস্বৰূপ বিশ্বনাথৰ চুৱাগুৰিত 270 জনে যোগদান কৰিলে বিজেপিত। দেওবাৰী উপলক্ষে প্ৰাক্তন মন্ত্ৰী নুৰজামাল চৰকাৰৰ ঘৰৰ সমীপত বিজেপিৰ বিশ্বনাথ মণ্ডলৰ এখন যোগদান সভা অনুষ্ঠিত হয়। চিৰাঙৰ পানবাৰীত মডেল ডিগ্ৰী কলেজৰ আধাৰশিলা স্থাপন। অসম চৰকাৰৰ বিকাশ যাত্ৰাৰ অধীনত বিজনীৰ বিধায়ক অজয় কুমাৰ ৰায়ে উদ্বোধন কৰিলে সৰ্বমুঠ 35 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া পানবাৰী মডেল ডিগ্ৰী কলেজৰ আধাৰশিলা। এফালে বৰপেটা লোকসভাৰ টিকটক লৈ ফণীভূষণ চৌধুৰীৰ দুধুৰমুঠুৰ স্থিতি, আনফালে আকৌ লোকসভাৰ নিৰ্বাচনৰ প্ৰচাৰ সভাক লৈ তৎপৰ বিধায়ক তথা অগপৰ বৰপেটা লোকসভাৰ সম্ভাৱ্য প্ৰাৰ্থী ফণীভূষণ চৌধুৰী। 14 মাৰ্চত বৰপেটাত কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ আগমনক লৈ তৎপৰ অগপয় দেওবাৰে বৰপেটা লোকসভা সমষ্টিৰ ভিত্তিত এখন সভা অনুষ্ঠিত কৰে। সভাখনত ফণীভূষণ চৌধুৰীৰ লগত উপস্থিত থাকে ভূপেন ৰয়, কুলিন্দ্ৰনাথ দাসৰ লগতে বৰপেটা, বঙাইগাঁও, নলবাৰী, বজালী আদি জিলা অগপৰ নেতৃত্ব। অসম ৰাজ্যিক অংগনবাড়ী কৰ্মীৰ সহায়িকা সন্থাৰ প্ৰতিবাদত সহযোগ আপ অসমত। নামনি বৃদ্ধি, মাননি বৃদ্ধি, কাৰ্যকৰীকৰণৰ দাবী সংগঠনটোৰ 15 ফেব্ৰুৱাৰীৰ পৰাই গুৱাহাটীৰ সচলত ধাৰাবাহিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকা সন্থাই। হোজাই দেৱস্থানত আমচুৰ সাংগঠনিক কৰ্মশালা। কৰ্মশালাত শৈক্ষিক উত্তৰণৰ পোষকতা সংগঠনটোৰ সংখ্যালঘু অঞ্চলত বাল্য বিবাহ নিষেধ হ'ব লাগে বুলি অনুষ্ঠানৰ মুকলি সভাত আহ্বান কেন্দ্ৰীয় সাধাৰণ সম্পাদক মিন্নাতুল ইছলাম। গোৱালপাৰা লক্ষীপুৰ নগৰত ভয়ংকৰ পথ দুৰ্ঘটনা। মা কালী মন্দিৰৰ প্ৰতিমা বিসৰ্জন দিবলৈ গৈ দুৰ্ঘটনাত পতিত হয় এখন বলেৰো পিকআপ বাহন। এই দুৰ্ঘটনাত এজন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হয় 12 জনকৈ লোক। আটা আহতকেইজনক উন্নত চিকিৎসাৰ বাবে গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। হাজোৰ বৰ্ণিত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে এজন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে 8 জন লোক। বলেৰো পিকআপ বাহন আৰু বাইকৰ মাজত হোৱা সংঘৰ্ষত মোকালমোৱা চাউলখোৱা পাৰৰ ফুলবৰ আলী নামৰ এজনৰ মৃত্যু হৈছে।
মায়ঙৰ বুঢ়া মায়ঙৰ পথ দুৰ্ঘটনা দুখন চাৰিচকীয়া বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে চাৰিজনকৈ লোক মায়ঙৰ লোনমাটি ৰাজ্যিক চিকিৎসালয়ৰ প্ৰাথমিক চিকিৎসা কৰাৰ অন্তত সংকটজনক অৱস্থাত গুৱাহাটী মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হৈছে আহতসকলক হোজাৰ জয়নগৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আব্দুল গনি নামৰ এজন লোকৰ ঘৰত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত সংঘটিত অগ্নিকাণ্ডত নিমিষতে জ্বলি ছাই হৈছে প্ৰায় 8-9 লাখ টকাৰ সামগ্ৰী কলিয়াবৰৰ বানপীড়িতক ৰাজ্য চৰকাৰে দিলে ক্ষতিপূৰণ 2017 বৰ্ষত হোৱা প্ৰলয়ংকাৰী বানত ক্ষতিগ্ৰস্ত পৰিয়ালে লাভ কৰিলে বান সাহাৰ্য বিগত কেইবাবছৰ ধৰি কিছু খেলিমেলিৰ বাবে বানপীড়িতই লাভ কৰা নাছিল ক্ষতিপূৰণ ইতিমধ্যে কলিয়াবৰ বানপীড়িতৰ বিভিন্ন বেংক একাউণ্টত সোমাইছে ক্ষতিপূৰণৰ ধন ৰঙিয়াত ৰাইজে মেৰামতি কৰিলে ঢেপাৰ গাঁও কুমাজান পথ দীৰ্ঘদিন ধৰি যাতায়াতৰ সমস্যাত জুৰুলা ঢেপাৰ গাঁও ৰাইজে দিনে নিশাই শ্ৰমদান কৰি যাতায়াতৰ বাবে প্ৰায় 200 মিটাৰ দৈৰ্ঘ্যৰ পথটো নিৰ্মাণ কৰি উলিয়াইছে উক্ত পথটো নিৰ্মাণ হোৱাৰ পাছতে উৎফুল্লিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ মৰাণৰ তিলৈজান কাছমাৰীত পথ অৱৰোধ চৰমাৰ্চৰ নিশা তিলৈজান কাছমাৰীত এখন দোকানৰ ভিতৰত বিদ্যুৎস্পৃষ্ট হৈ দি 13 বছৰীয়া শিশুৰ কৰুণ মৃত্যু হোৱা ঘটনাক লৈ সাব্যস্ত কৰে প্ৰতিবাদ দোষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ বিপৰীতে আৰক্ষীয়ে দোষীক ৰক্ষণাবেক্ষণ দিয়াৰহে অভিযোগ উত্থাপিত কৰিছে তেজপুৰৰ ঐতিহাসিক পকীত ৰূপগড় জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰতিমূৰ্তি উন্মোচন ভাস্কৰ বীৰেণ সিংহই নিৰ্মাণ কৰা ৰূপগড়ৰ পূৰ্ণাবয়ৱ ব্ৰঞ্জৰ প্ৰতিমূৰ্তি মুকলি কৰে জলসিঞ্চন মন্ত্ৰী অশোক সিংহালে পশ্চিম গুৱাহাটী সমষ্টিৰ অন্তৰ্গত মালিগাঁৱৰ শংকৰ পথ নিৰ্মাণৰ আধাৰশিলা স্থাপন বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা আৰু গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন হৰণীয়ে স্থাপন কৰে আধাৰশিলা এই অনুষ্ঠানত উপস্থিত থাকে 12 নং ৱাৰ্ডৰ পৰিষদৰ সদস্য দীপাংকৰ বৈশ্য আই আই টি গুৱাহাটীত আৰম্ভ হৈছে 28 সংখ্যক বাৰ্ষিক বৰ্ণিল সমাৱেশ শনিবাৰে নিশা এই সমাৱেশত বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী আৰমান মালিকৰ সংগীতৰ মায়াজাল উপভোগ কৰিলে লক্ষাধিক দৰ্শকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ 22 সংখ্যক দীক্ষান্ত সমাৰোহত ৰাজ্যৰ ৰাজ্যপাল গোলাপচান্দ কাটাৰীয়া উপস্থিত থাকে সমাৰোহত ডি লিটৰ ডিগ্ৰী বিশিষ্ট সাহিত্যিক ইমৰাণ শ্বাহক প্ৰদান কৰা হয় লগতে ডি এছ ডি ডিগ্ৰী প্ৰদান কৰা হয় ক্ষীৰাধৰ বৰুৱালৈ বৰপেটা আইন মহাবিদ্যালয়ৰ সোণালী জয়ন্তী 8 মাৰ্চৰ পৰা 3 দিনীয়াকৈ অনুষ্ঠিত সোণালী জয়ন্তীৰ সামৰণি দিনটোত দেওবাৰে এখনি বিশাল সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয় এই শোভাযাত্ৰাত বৰপেটাৰ সত্ৰীয়া সংস্কৃতিৰ লগতে বিভিন্ন সাংস্কৃতিক দলে অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগমনে কাজিৰঙালৈ আনিছে আহাৰ বতৰা প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰি যোৱাৰ পাছত কাজিৰঙা পৰ্যটন ক্ষেত্ৰখনত আৰু অধিক পৰ্যটক আগমনৰ আশা কৰিছে কাজিৰঙাৰ পৰ্যটন ব্যৱসায়ীসকলৰ লগতে মুছলপুৰৰ অমৰাৱতী মিলনপুৰত গৰু ছাগলীৰ ওপৰত অমানসিক নিৰ্যাতনৰ এটা পৰিয়ালৰ মথুৰ কলিতা আৰু বিজয় কলিতা নামৰ দুই ভাতৃয়ে অঞ্চলটোত দীৰ্ঘদিন ধৰি গৰু ছাগলীৰ ওপৰত অমানসিক অত্যাচাৰ চলাই অহাৰ অভিযোগ পৰিয়ালটোৰ বিৰুদ্ধে থানাত গোচৰ দিয়াৰ পাছতো আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নাই কৰা কেয়কৰ কলিয়াপানী আদৰ্শ গাঁৱত পুনৰ নাহৰ ফুটুকি পিঞ্জৰাবদ্ধ যোৰহাট বন বিভাগে স্থাপন কৰা পিঞ্জৰাত আবদ্ধ হ'ল আন এটা নাহৰ ফুটুকি কেইটামান দিনৰ পূৰ্বেও পিঞ্জৰাবদ্ধ কৰা হৈছিল আন এটা প্ৰকাণ্ড নাহৰ ফুটুকি জামগুৰি হাটৰ খলিহামাৰীত ছাগলী পহু উদ্ধাৰ ৰমা দেৱী নামৰ এগৰাকী মহিলাৰ পাকঘৰত সোমাই থকা অৱস্থাত এই ছাগলী পহুটো উদ্ধাৰ কৰা হৈছে উদ্ধাৰ হোৱা পহুটো কাজিৰঙা ষষ্ঠ সংযোজনৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহাৰ সন্দেহ প্ৰকাশ কৰা হৈছে বিশ্ব ঐতিহ্য মানৱ ৰাষ্ট্ৰীয় উদ্যানত পুনৰ অঘটন পুনৰ পৰ্যটকৰ বাহনলৈ গড়ে ললে চুচা প্ৰায় 1 কিলোমিটাৰ পথ বাহনৰ পাছে পাছে খেদি আহে গড়টোৱে ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনা অৱশ্যে কোনো হানি বিঘিনি নোহোৱাকৈ ৰক্ষা পৰে পৰ্যটকৰ দলটো চৰকাৰৰ হঠকাৰী সিদ্ধান্তত অস্তিত্বৰ সংকটত ভুগিছে ঐতিহাসিক যোৰহাট বিজ্ঞান মহাবিদ্যালয় যোৰহাট বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানৰ পৰা বিজ্ঞান শাখাটো বন্ধ কৰি দিব বিচাৰিছে চৰকাৰে যাৰ ফলত বিভিন্ন মহলত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে তামোলপুৰত ভাৰতীয় সেনাবাহিনীৰ ৰেলী অনুষ্ঠান ভাৰতীয় সেনাবাহিনীত নিয়োজিত হৈ শ্বহীদ পৰিয়াল আৰু প্ৰাক্তন সৈনিকসকলক লৈ হামেশা আপনো কে সাথ মূল মন্ত্ৰৰে দেওবাৰে এই সমাৰোহ অনুষ্ঠিত কৰা হয় এই সমাৰোহত তেওঁলোকৰ ভৱিষ্যতে দিশ সম্পৰ্কে গুৰুত্বপূৰ্ণ আলোচনা কৰা হয় সমগ্ৰ বিশ্ব খোজকাঢ়ি ভ্ৰমণ কৰাৰ লক্ষ্য লৈ 12খন দেশ খোজকাঢ়ি আহি ভাৰত পালেহি অষ্ট্ৰেলিয়াৰ ছেবাষ্টিয়ান হাও বিগত 1.5 বছৰ ধৰি খোজকাঢ়ি এতিয়ালৈকে 11,000 কিলোমিটাৰ বাট কৰি পায় 13 নম্বৰ দেশ ভাৰতৰ অসমত উপস্থিত হৈছে অষ্ট্ৰেলিয়াৰ ছেবাষ্টিয়ান হাও
গছ থাকিলে মানুহে থাকিব এই বাৰ্তালৈ বিভিন্ন দেশলৈ চাইকেলেৰে ভ্ৰমণ তিতাবৰৰ নবীন চন্দ্ৰ দত্তৰ গছ সংৰক্ষণৰ বাবে প্ৰকৃতিপ্ৰেমী লোকজনে চাইকেলেৰে ভ্ৰমণ কৰিছে ইখনৰ পাছত সিখনকৈ দেশ যোৰহাটৰ হোলঙাপাৰাত প্ৰধানমন্ত্ৰী মোদীয়ে জাতীয় বেৰ লাচিত বৰফুকনৰ সৰ্ববৃহৎ প্ৰতিমূৰ্তি উন্মোচন কৰাৰ পিছতে সোধ বৈছে দৰ্শনাৰ্থে মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত প্ৰায় 214 কোটি টকা ব্যয়েৰে উন্মোচন কৰা লাচিতৰ প্ৰতিমূৰ্তি চাবলৈ দিল্লী জয়পুৰ কলকাতাৰ পৰাও আহিছে দৰ্শনাৰ্থী সৰ্জৰ অপেক্ষাৰ অন্ত পেলাই 24-25 আৰু 26 মাৰ্চত সত্ৰনগৰী বৰপেটাত অনুষ্ঠিত হ'ব শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ দৌল মহোৎসৱ উপলক্ষে সাংস্কৃতিক মঞ্চ বৰপেটাৰ উদ্যোগত 23 মাৰ্চত অনুষ্ঠিত হ'ব হোলী গীতৰ মহাআয়োজন শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ উপলক্ষে বৰপেটাত হোলী গীতৰ মহাআয়োজন বৰ্ণিল বসন্তৰ মহাআয়োজনক লৈ বৰপেটাত সাংস্কৃতিক মঞ্চৰ সংবাদমেল এইবাৰ জনজাতীয় আৰু ভিন্ন ভাষাৰ হোলী গীতৰ দলে অংশ ল'ব শোভাযাত্ৰাত ঐতিহাসিক শিৱসাগৰ শিৱদৌল প্ৰাংগণত ছদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰা হৈছে শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি পূজা আৰু মেলা এইবাৰ মহাশিৱৰাত্ৰি পূজাৰ লগত সংগতি ৰাখি কেইবাটাও সাংস্কৃতিক কাৰ্যসূচী ৰূপায়ণ কৰা হয় শনিবাৰৰ পৰা মৰিগাঁও জালুগুটিৰ শ্ৰী শ্ৰী পুৰুষোত্তম ঠাকুৰ আটা ক্ষেত্ৰত অনুষ্ঠিত হৈছে একশৰণ ভাগৱতী সমাজৰ সোণালী জয়ন্তী বৰ্ষৰ সামৰণি মহোৎসৱ পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা এই মহোৎসৱত লক্ষাধিক ভকত বৈষ্ণৱৰ সমাগম ঘটে মৰিগাঁও আয়ুক্ত দেৱাশিষ শৰ্মাৰ কণ্ঠত হ'ব মুক্তি পালে মদাৰ গছত উজ্বলি জ্বলিছে ফাগুনৰে ৰঙাজুই শীৰ্ষক গীতটি জাগীৰোদৰ সীতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ বাকৰি গীতটি মুকলি কৰে অসম পৌৰ পদপ্ৰাপক তিৱা লোকনৃত্য গুৰু নাদিৰাম দেউৰীয়ে ঢোকাজানৰ হৰিয়জন ক্ৰীড়া সন্থাৰ খেলপথাৰত আয়োজিত হৈছে ৰাজ্যিক ভিত্তিত খেল মহাৰণৰ ফুটবল প্ৰতিযোগিতা এই প্ৰতিযোগিতাৰ চূড়ান্ত খেলত গোৱালপাৰা জিলাক 2-1 গ'লৰ ব্যৱধানত পৰাস্ত কৰি বিজয়ী খিতাপ দখল কৰিলে কাৰ্বি আংলঙে নিৰ্বাচনৰ দিন ঘোষণাৰ প্ৰাক্ষণত দেশৰ নিৰ্বাচন আয়ুক্ত অৰুণ গোৱেলৰ পদত্যাগে ৰাজনৈতিক মহলত আলোড়নৰ সৃষ্টি কৰিছে ইতিমধ্যে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে গ্ৰহণ কৰিলে অৰুণ গোৱেলৰ পদত্যাগ পত্ৰ 2022 নৱেম্বৰত দায়িত্ব গ্ৰহণ কৰিছিল অৰুণ গোৱেলে নিৰ্বাচন আয়ুক্ত অৰুণ গোৱেলৰ পদত্যাগক লৈ কংগ্ৰেছৰ কি চি বেণুগোপালৰ প্ৰতিক্ৰিয়া চৰকাৰে মুক্ত আৰু নিকা নিৰ্বাচন নিবিচাৰে গোৱেলৰ পদত্যাগৰ সমালোচনা কে চি বেণুগোপালৰ দিল্লী কেশপুৰ মন্দিৰ সমীপৰ দ বৰৱেলত সোমাল এটি শিশু দিল্লী জল বৰ্ডৰ প্লাণ্টৰ ভিতৰত 40 ফুট দ বৰৱেলত সোমোৱা শিশুটিক উদ্ধাৰৰ বাবে দিল্লী অগ্নি নিৰ্বাপক বাহিনী NDRFএ চলাইছে অভিযান জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত অনুষ্ঠিত মিছ ৱৰ্ল্ড 2024ত বিশ্বৰ বিভিন্ন দেশৰ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে মিছ ৱৰ্ল্ড 2024ৰ মঞ্চক এক বিশেষ চমক ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষ নিতা আম্বানী এখন পৰম্পৰাগত বানাৰসী জাংলা শাৰী পৰিধান কৰি বিশ্ববাসীৰ দৃষ্টি আকৰ্ষণ কৰিছে নিতা আম্বানীয়ে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষ নিতা আম্বানী পৰিধান কৰা শাৰীখনত সূক্ষ্মভাৱে বোৱা ফুল ডিজাইনে অন্য এক মাত্ৰা প্ৰদান কৰিছে দক্ষ শিল্পী মহম্মদ ইছমাইলে 45 দিনৰ প্ৰচেষ্টাৰ অন্তত নিৰ্মাণ কৰি উলিয়াইছে এই বিশেষ শাৰীখন শাৰীখনৰ ডিজাইন ভাৰতৰ জনপ্ৰিয় ফেশ্বন ডিজাইনাৰ মনীষ মালহোত্ৰাৰ 2024ৰ মিছ ৱৰ্ল্ড খিতাপ জয় কৰিলে চেক গণৰাজ্যৰ ক্ৰিষ্টিনা পেস্কোভাই শনিবাৰে মুম্বাইৰ জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত আয়োজিত জাকজমকীয়া অনুষ্ঠানত ক্ৰিষ্টিনা পেস্কোভাক 71 সংখ্যক মিছ ৱৰ্ল্ডৰ মুকুট প্ৰদান কৰা হয় ইয়াৰে সৈতে দুটো সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ